ছেকেণ্ড ইণ্ডিপেণ্ডেন্স ডে আছে, আমি সম্পূৰ্ণভাৱে আজিও আছোঁ আৰু এইবাৰ গভৰ্ণমেণ্টৰ ডাইৰেকশ্যন অনুযায়ী তিনিদিনীয়া চেলিব্ৰেশ্যন হ'ব। আজিৰ পৰা আৰম্ভণি হৈ 15 তাৰিখলৈকে মিটিং হয়। এই মিটিঙতো আমি এইটো ইনষ্ট্ৰাকশ্যন অল 9 ডিপাৰ্টমেণ্টক কৰিছিলোঁ, যিটো মানে সময়মতে আহিব লাগে আৰু নিজে আহিব লাগে। আৰু আমি চবকে ক্লিয়াৰলি কৈছোঁ, যদি আমি কিবা এনেকৈ কেছ পাওঁ যিজন যদি মানুহ যোৱা নাই, তেতিয়া আমি ডেফিনেটলি মানে এটা ব্যৱস্থা বা শ্ব'কক কল কৰিম।